আজি আল্লাহ ভগবানৰ ওপৰত বিশ্বাস ৰাখি আমি আহিছো নিশ্চয়কৈ অকল অসমতে নহয় সৰ্বভাৰততে আমাৰ ৰিজাল্ট ভাল হ'ব ইণ্ডিয়াৰ চৰকাৰ হ'ব আৰু সেই যেনে দেখা ওচৰটো আন্তৰিকতাৰে খাটি আজি আমি ৰাইজে কি ৰায় দিছে সেই ৰায় আমি খুলিবৰ কাৰণে মই প্ৰথমে আহি বৰপেটাত উপস্থিত হৈছো এই বৰপেটাত মোৰ দুটা সমষ্টি মন্দিয়া আৰু চেঙা সমষ্টি হ'ব তাৰপিছতে ইয়াত পৰা মই সৃজনগ্ৰাম সমষ্টিৰ কাৰণে অভয়াপুৰী যাব লাগিব তাৰপিছতে গোৱালপাৰালৈ গোৱালপাৰাৰ গোৱালপাৰা পূব আৰু জলেশ্বৰ সমষ্টি তাৰপিছতে আকৌ বিলাচীপাৰালৈ গৈ তাত আমি বিলাচীপাৰা আৰু আপোনাৰ তাত বীৰসিং জুৰুৱা সমষ্টি তাৰপিছত আকৌ ধুবুৰী আমাৰ জিলা যদিও ধুবুৰী ৰিটাৰ্ণিং অফিচাৰ আছে তথাপি তাৰ চাব ডিভিজনত ধুবুৰী গোলোকগঞ্জ আৰু গৌৰীপুৰ সমষ্টি হ'ব ইফালে বানকাছাৰ সমষ্টি আছে আমাৰ মহিমা অপাৰ ইমান ডাঙৰ সমষ্টি ভাৰতবৰ্ষ ক'তো নাই তথাপি আমাক তেনেধৰণেৰে আমাৰ সজাইছে ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰত্যক্ষ আমাৰ নিৰ্দেশত গতিকে সেইধৰণে আমি আগবাঢ়িছোঁ ৰাইজৰ ৰায়টো চাওঁ ৰাইজে ৰায়টো আমাৰ পক্ষে দিব বুলি আমি খুব আশাবাদী আৰু আজি মই আৰু বেছি কথা ক'ব খোজা নাই আজি আল্লাহ ভগৱানৰ ওপৰত বিশ্বাস ৰাখি আমি আহিছোঁ নিশ্চয়কৈ অকল অসমতে নহয় সৰ্বভাৰততে আমাৰ ৰিজাল্ট ভাল হ'ব ইণ্ডিয়াৰ চৰকাৰ হ'ব আৰু সেই যেনে দেখা ওচৰটো আন্তৰিকতাৰে খাটি আজি আমি ৰাইজে কি ৰায় দিছে সেই ৰায় আমি খুলিবৰ কাৰণে মই প্ৰথমে আহি বৰপেটাত উপস্থিত হৈছোঁ এই বৰপেটাত মোৰ দুটা সমষ্টি মন্দিয়া আৰু চেঙা সমষ্টি হ'ব তাৰপিছতে ইয়াত পৰা মই সৃজনগ্ৰাম সমষ্টিৰ কাৰণে অভয়াপুৰী যাব লাগিব তাৰপিছতে গোৱালপাৰালৈ গোৱালপাৰাৰ গোৱালপাৰা পূব আৰু জলেশ্বৰ সমষ্টি তাৰপিছতে আকৌ বিলাচীপাৰালৈ গৈ তাত আমি বিলাচীপাৰা আৰু আপোনাৰ তাত বীৰসিং জুৰুৱা সমষ্টি তাৰপিছত আকৌ ধুবুৰী আমাৰ জিলা যদিও ধুবুৰী ৰিটাৰ্ণিং অফিচাৰ আছে তথাপি তাৰ চাব ডিভিজনত ধুবুৰী গোলোকগঞ্জ আৰু গৌৰীপুৰ সমষ্টি হ'ব ইফালে বানকাছাৰ সমষ্টি আছে আমাৰ মহিমা অপাৰ ইমান ডাঙৰ সমষ্টি ভাৰতবৰ্ষ ক'তো নাই তথাপি আমাক তেনেধৰণেৰে আমাৰ সজাইছে ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰত্যক্ষ আমাৰ নিৰ্দেশত গতিকে সেইধৰণে আমি আগবাঢ়িছোঁ ৰাইজৰ ৰায়টো চাওঁ ৰাইজে ৰায়টো আমাৰ পক্ষে দিব বুলি আমি খুব আশাবাদী আৰু আজি মই আৰু বেছি কথা ক'ব খোজা নাই।